ক'ভিড কালৰ মাজতেই 10 দিনীয়াকৈ অসম সাংস্কৃতিক সঞ্চালকালয়ৰ জামুগুৰি সাংস্কৃতিক কেন্দ্ৰৰ জৰিয়তে খুব সীমিত প্ৰশিক্ষাৰ্থীসকলক লৈ আমি বিয়ানাম কৰ্মশালা এখনি অনুষ্ঠিত কৰিলোঁ। যিসকল প্ৰশিক্ষাৰ্থী ইয়াত আহিছে, উল্লেখনীয় বিষয় এইটোহে, 8টাকেইগৰাকী আচলতে ঘৰ সংসাৰ কৰা 1গৰাকী বোৱাৰী। ঘৰৰ সমস্ত কাম এৰি নিৰ্দিষ্ট সময়ত আহি উপস্থিত হৈ আমাৰ এই অঞ্চলৰে গায়িকা বা আমি যাক সংগীতৰ শিক্ষক বুলি কওঁ, দীপা তামুলীৰ জৰিয়তে এই প্ৰশিক্ষাৰ্থীসকলক এই 10 দিনৰ আমি অসমীয়া বিয়া গীতৰ কৰ্মশালাখিনি আমি অনুষ্ঠিত কৰিলোঁ। মনৰ বহুত ইচ্ছা আছিলে এই কৰ্মশালাটি কৰাৰ কাৰণে। বিষয় এইটোৱে হৈছে যে সমাজত হেৰাই যাব ধৰা এটা বিষয়, এই বিষয়টোক জামুগুৰিৰ সাংস্কৃতিবান ৰাইজে অন্ততে এই ইচ্ছাটো ৰাখিয়েই এই কৰ্মশালাখিনিত এই বোৱাৰীসকলে আহি এই 10 দিনীয়া প্ৰশিক্ষণ শিবিৰটো ল'লে। আৰু আজি সামৰণি অনুষ্ঠান, এই সামৰণি অনুষ্ঠানত এখন বিয়াত কি কি বিষয়ৰ ওপৰত আচলতে গীতসমূহ পৰিৱেশন কৰা হয়, কেনেকৈ এখন বিবাহথলী সংগীত মধুৰ কৰি তোলা হয়, তাৰে এটি নমুনা আচলতে জামুগুৰীয়া ৰাইজৰ উদ্দেশ্যে আমি আগবঢ়ালোঁ।